তহতে লোকৰ লৰা এটাকনো কেনেকে নিজৰ লৰা বুলি ভাবিছ মই হেতুহে বুজা নাই তই কথাটো দুখ পাই আছ বুলি গম পাইছো হ'ব তুমি তাইৰ হৈ উকালতি কৰিব নালাগে একোনো কৈ যেতিয়া একো লাভেই নাই আজিৰ পৰা একোনো পিতা পুত্ৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।